উত্তর ডিগবৈ আরোহণ মইনা পাৰিজাতৰ প্ৰতিষ্ঠা দিৱস আৰু ভাওনা প্ৰশিক্ষণ কৰ্মশালা সম্পন্ন। উত্তর ডিগবৈ আরোহণ মইনা পাৰিজাত 2010 চনৰ প্ৰতিষ্ঠা লাভ কৰি 13 বছৰ সম্পূৰ্ণ কৰি এইবাৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি শিশুসকলৰ মাজত 15 দিনীয়া ভাওনা প্ৰশিক্ষণ কৰ্মশালা অনুষ্ঠিত কৰে। ইণ্ডিয়া ক্লাবৰ প্ৰেক্ষাগৃহত 18 জুলাইত কৰ্মশালাৰ সামৰণি অনুষ্ঠানত 4খন ভাওনাৰ বিশেষ বিশেষ দৃশ্যই শিশুসকলে প্ৰদৰ্শন কৰি দৰ্শকক আমোদ দিয়ে। শ্রীমন্ত শঙ্করদেব গুরুজনার অক্ষয় সৃষ্টি ভাওনা প্রশিক্ষণ কর্মশালা প্রথমবারের দুকরি অধিক শিশুয়ে ভাগ লয়। অসমীয়া জাতি বরভেটি নির্মাণ করব বলে আশা করে কৃষ্টি সংস্কৃতি জিয়াই রখার দরকার, বিশেষক উঠি অহা প্রজন্মক বাদ দেখাবলে অগ্রজসকলে আগবাড়ি আহিব লাগিব বলেও কয় উত্তর ডিগবয় আরোহণ মইনা পারিজাতর সভাপতি দীপেন বরা আর সম্পাদিকা বিনীতা মরাণে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আসাম নিউজ 30। Oh,
আৰুহন মইনা পৰিজৰে এই সময়ছোৱাত শিশুসকলৰ উত্তৰণৰ বাবে বিভিন্ন সময় বিভিন্ন অনুষ্ঠানকে ধৰি বিভিন্ন প্ৰশিক্ষণ আৰুহন মইনা পৰিজৰে দি আহিছে এই প্ৰতিষ্ঠা দিৱসৰ সংগতি ৰাখি এইবাৰো আৰুহন মইনা পৰিজৰে গুৰুজনাৰ অক্ষয় সৃষ্টি ভাওনা সংস্কৃতিক আৰু আগুৱাই লৈ যোৱাৰ লগতে শিশুসকলৰ মাজত ইয়াৰ জনপ্ৰিয়তা বঢ়াবৰ কাৰণে প্ৰথমবাৰৰ বাবে 15 দিনে এক ভাওনা কৰ্মশালা অনুষ্ঠিত কৰা হৈছে আৰু এই কৰ্মশালাৰ জৰিয়তে প্ৰায় 2 কোটিৰ অধিক শিশুক ভাওনাৰ প্ৰশিক্ষণ ইতিমধ্যে দিয়া হৈছে আৰু আজি এই প্ৰশিক্ষণৰ সামৰণি অনুষ্ঠান এতিয়া সামৰণি অনুষ্ঠানত তেওঁলোকে 4খন ভাওনাৰ 4টা বিশেষ দৃশ্য তেওঁলোকে পৰিৱেশন কৰিব আৰু ইয়াৰ জৰিয়তে আমি আশা কৰিম উঠি অহা প্ৰজন্মই গুৰুজনাৰ অক্ষয় সৃষ্টিসমূহ বিকাশ আৰু প্ৰচাৰৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিব আৰু উত্তৰ প্ৰজন্মৰ মাজত কঢ়িয়াই লৈ যোৱাত এই সৃষ্টিসমূহে জাতিটোৰ ভেটি বৰভেটি নিৰ্মাণ কৰিব আমি আশা কৰিছোঁ এটা জাতিৰ স্বাভিমান ৰক্ষা কৰিবলৈ হ'লে কৃষ্টি সংস্কৃতি মানে জীয়াই ৰখাৰ দৰকাৰ সেয়ে আৰুহন মইনা পৰিজৰে এই পদক্ষেপ যথেষ্ট আদৰণীয় বুলি আমি আশা কৰোঁ ধন্যবাদ।